এক কেজি নিষিদ্ধ মৰফিন উদ্ধাৰ ডিলাই আৰক্ষীৰ এজনক গ্ৰেপ্তাৰ। যোৱাকালি সন্ধিয়া এক গোপন তথ্যৰ ভিত্তিত অ'চি ডিলাই আৰু C20 CRPF কেম্প বোকাজানৰ দ্বাৰা ডিলাই থানা বোকাজান কাৰ্বি আংলঙৰ অন্তৰ্গত ডিলাই তিনিআলিত এটা নাকা স্থাপন কৰা হয়। ৰাতি প্ৰায় 9:30 বজাত পঞ্জীয়ন নং WB16FE4480 নম্বৰ এখন গ্ৰেণ্ড I-10 বাহন আটক কৰা হয় আৰু বাহন সম্পূৰ্ণ তালাচী চলোৱাৰ পিছত প্ৰায় 1 কিলোগ্ৰাম মৰফিন উদ্ধাৰ হয়। মৰফিন গোপন চেম্বাৰ বনাই নম্বৰ প্লেটত তলত লুকুৱাই আনিছিল। আমাৰ এটা ছিক্ৰেট ইনফৰ্মেশ্যন আছিলে, আমি প্ৰায় 9:30 বজাত ডিলাই তিনিআলিত এখন ৱেষ্ট বেংগল ৰেল ষ্টেচনত গাড়ী ইণ্টাৰচেপ্ট কৰিলোঁ আৰু গাড়ীখন ঘৰলৈ চাৰ্জ কৰি আমি 1 কেজি চাৰ্জপটেড এজন ব্যক্তি ৱেষ্ট বেংগলৰ বাসিন্দা আৰু তাৰপিছত 3 চাৰি কোটি টকা।